নমস্কাৰ মই ৰুবী স্বাগত জনাইছোঁ মোৰ চেনেললৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজিৰ ভিডিঅ'টোত মই আপোনালোকক আকৌ এবিধ বহুত ধুনীয়া ফুলৰ বিষয়ে ক'ম এই ফুলজোপাৰ নাম হৈছে চেলচীয়া কক্স কম বুলিও কয় আৰু অসমীয়াত কুকুৰাজোপা বুলি কোৱা হয় এই চেলচীয়া জোপা হাইব্ৰীড ভেৰাইটিৰ ই আমাৰ লোকেল ভেৰাইটিটোৰ নিচিনা নহয় এই হাইব্ৰীড ভেৰাইটিটো একদম চাপৰতে ফুলে পুলিবিলাক পোন্ধৰ বিছ দিন হোৱাৰ পৰাই ফুল ফুলি আহে সেয়ে ইয়াক টাবত ৰুবৰ বাবে বহুত ভাল মাটিতো ৰুব পাৰে শাৰী শাৰীকৈ ইয়াৰ সৰু পুলিবিলাক আঠ দহ টকাত পোৱা যায় আৰু অলপ ডাঙৰ পুলি যিবোৰ পুলি থাকে তেনেকুৱা পুলিবিলাকত ত্ৰিছ টকাৰ পৰা চল্লিছ টকাৰ ভিতৰত পোৱা যায় আৰু সৰহকৈ ৰুব বিচাৰিলে গুটি কিনিবও পাৰে গুটিৰ পেকেটো পোৱা যায় বজাৰত কিনিবলৈ এই চেলচীয়া ফুলজোপা ৰঙা কমলা হালধীয়া গুলপীয়া আদি বিভিন্ন ৰঙত পোৱা যায় এতিয়া জানো আহক ইয়াক কেনেকুৱা মাটিত ৰুব লাগে এই ফুলবিধ অলপ বালিয়া ৱেল ড্ৰেইন মাটিত ভাল হয় লগতে অলপ সাৰুৱা হ'ব লাগে সেয়ে পটিং মিক্স বনাওঁতে যদিহে আলতীয়া মাটি হয় তাৰ লগত অলপ বালি মিলাব লগতে অলপ শুকান গোবৰ আৰু অলপ কেঁচুসাৰ মিলাই ইয়াৰ পটিং মিক্সটো বনাব লাগে আৰু যদিহে মাটিখিনি অলৰেডি বালিয়াই হয় তেন্তে তাত আৰু বালি মিলাব নালাগে এই ফুলজোপা ভালদৰে ফুলিবৰ বাবে ৰ'দৰ প্ৰয়োজন যদিহে ৰ'দ নপৰা চাহ পৰা ঠাইত ৰুৱে তেন্তে গছজোপা ওখ হয় লেংকি হৈ যায় দুবলা পাতলা হয় আৰু ফুলবোৰ ভালদৰে নুফুলে আৰু ফুলিলেও ফুলবিলাক সৰু সৰু হয় সেয়ে ভালদৰে ফুলিবৰ বাবে এই ফুলজোপা কমেও পাঁচ ছয় ঘণ্টামান ৰ'দ পৰা ঠাইত ৰুব লাগে পাঁচ ছয় ঘণ্টা নহ'লেও কমেও তিনি চাৰি ঘণ্টামান ৰ'দ পৰা ঠাইত ইয়াক ৰাখিবলৈ চেষ্টা কৰিব লাগে তেতিয়া মোৰ নিচিনাকৈ ধুনীয়াকৈ ফুলিব মোৰ ইমান সৰু গছতে ইমান ধুনীয়াকৈ ফুলিছে এই হাইব্ৰীড চেলচীয়াজোপা পাৰমানেণ্ট ফুল নহয় ই এবছৰীয়া ফুলহে এবছৰৰ বাবেহে ই ফুলি থাকে কিন্তু এই ফুলবিলাক যেতিয়া বুঢ়া হয় তাক চিঙি তাৰ গুটিবিলাক পচাই দিলেই আমি নতুন নতুন পুলি ঘৰতে গজাই থাকিব পাৰোঁ যদিহে ফুলজোপা ভালদৰে ফুলিবৰ বাবে সাৰ দিব বিচাৰে তেন্তে ৰাসায়নিক সাৰৰ ভিতৰত এন পি কে ডি এ পি বা পটাছ দিব পাৰে এন পি কে দিলে ছয় সাতটামান দানা গছজোপাৰ গুড়িৰ পৰা অলপ আঁতৰে আঁতৰে দিব আৰু অলপ মাটিটো খুচৰি দিব লাগে সেইদৰে ডি এ পি দিলেও ছয় সাতটামান দানাই গছজোপাৰ গুড়িৰ পৰা অলপ আঁতৰে আঁতৰে দিব আৰু পটাছ দিলে আধা চামুচ পটাছ এক লিটাৰ পানীত গুলি গছজোপাৰ গুৰিত দিব যদি এন পি কে দিয়ে তেন্তে ডি এ পি আৰু পটাছ দিয়াৰ কোনো প্ৰয়োজন নাথাকে জৈৱিক সাৰৰ ভিতৰত শুকান গোবৰ নাইবা কেঁচুসাৰ দিব পাৰে কেঁচুসাৰ দিলে দুই মুঠি কেঁচুসাৰ এটা টাবত গছজোপাৰ গুড়িত দিব আৰু মাটিটো অলপ খুচৰি মিলাই দিব সাৰখিনিৰ লগত এতিয়া জানোৱা হওক ইয়াক কিমান পৰিমাণৰ পানীৰ প্ৰয়োজন আমি সাধাৰণতে টাবত ৰোৱা ফুলবিলাকত ডেইলি পানী দিব লাগে বুলি ভাবোঁ কিন্তু সেইটো নহয় যেতিয়া ওপৰৰ মাটিখিনি শুকান যেন দেখে তেতিয়াহে পানী দিব লাগে নহ'লে বেছি পানী দিলে গুৰি পচি বা শিপা পচি গছজোপা মৰাৰ চাঞ্চ থাকে গতিকে যেতিয়া ওপৰৰ মাটিখিনি শুকান যেন দেখে তেতিয়াহে ইয়াত পানী দিব অভাৰ ৱাটাৰিং কেতিয়াও নকৰিব অভাৰ ৱাটাৰিং কৰিলে ভেঁকুৰ লাগি গছজোপা মৰিব পাৰে আৰু যদি কেতিয়াবা ভেঁকুৰজনিত কিবা সমস্যা দেখে তেতিয়া দুই তিনিদিন পানী দিয়াটো বন্ধ কৰিব লাগে আৰু চাফ বা যিকোনো ফাংগিচাইড আধা চামুচ এক লিটাৰ পানীত গুলি গছজোপাত ব্যৱহাৰ কৰিব লাগে সাধাৰণতে এই ফুলজোপাত ইমান পোক পৰুৱাৰ সমস্যা নহয় তথাপিও যদি কেতিয়াবা হয় তেন্তে ট্ৰাইচেল বা ৰগৰ ইনচেক্টিচাইড ব্যৱহাৰ কৰিব পাৰে আৰু জৈৱিক ঔষধৰ ভিতৰত নিম অইল পানীত গুলি ব্যৱহাৰ কৰিব পাৰে এই চেলচী এজোপা ইমান বহুত বেছি যত্নৰো প্ৰয়োজন নাই বছ এইকেইটা কথা লক্ষ্য ৰাখিলেই হ'ল যদি আপোনালোকে এতিয়ালৈকে ৰোৱা নাই এই ফুলবিধ তেন্তে আনি ৰুই চাওক বেলেগ বেলেগ কালাৰ আনিব বহুত ধুনীয়া লাগে ফুলিলে আৰু ভিডিঅ'টো কেনেকুৱা লাগিল জনাব যদি ভাল লাগিল তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে কৰি থৈছে তেওঁলোকক ধন্যবাদ আৰু ভিডিঅ'টো চোৱাৰ বাবেও বহুত ধন্যবাদ জনালোঁ